এখন হাই প্রোফাইল বিয়া আৰু বিয়াখনে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে মন্ত্রী বিধায়কৰ পৰা আইএছ বিষয়ালৈকে বহু ভিআইপিৰ সমাগম ঘটিছে বিয়াখনত আৰু বিয়া খাবলৈ বুলিয়েই হেলিকপ্টাৰ লৈ বিবাহস্থলীত উপস্থিত হলগৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা কিন্তু কাৰ এইখন হাই প্রোফাইল বিয়া চাওঁ আহক এই সন্দৰ্ভত যুগুত কৰি উলোৱা আমাৰ এক প্ৰতিবেদন মুখ্যমন্ত্রীৰ হেলিকপ্টাৰ সফৰ বিয়া খাবলৈ বুলি হেলিকপ্টাৰ লৈ গ'ল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এফালে চৰম বিত্তীয় সংকটত ৰাজ্য আনফালে আকৌ মুখ্যমন্ত্রীৰ হেলিকপ্টাৰ সফৰ এনেদৰে হেলিকপ্টাৰ উৰুৱাই বুধবাৰে নগাঁৱৰ কলিয়াবৰত উপস্থিত হ'ল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা উদ্দেশ্য সতীৰ্থ মন্ত্রী কেশৱ মহন্তৰ ভাতৃৰ বিয়াৰ অভ্যর্থনাত অংশ লোৱাৰ কৰ্মব্যস্ততাৰ মাজতেই হেলিকপ্টাৰ লৈ কলিয়াবৰ পালেগৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা চলি আছিল স্বাস্থ্যমন্ত্রী কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তৰ বিয়াৰ পৰ্ব বিবাহস্থলীত উপস্থিত হৈ এনেদৰে শুভাকাঙ্ক্ষীৰ শুভেচ্ছা ললে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে বিয়াৰ অভ্যর্থনাৰ দিনাই আকৌ মুখ্যমন্ত্রীৰো উপজা দিন বিবাহস্থলীতে কেক কাটি জন্মদিন পালন কৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে দৰা মণিমাধৱ মহন্তয়ো মুখ্যমন্ত্রীক জনালে জন্মদিনৰ শুভেচ্ছা বিবাহস্থলীতেই শুভাকাঙ্ক্ষীৰ শুভেচ্ছা লৈ মুখ্যমন্ত্রীয়ে কলে চক জন্মদিনৰ দিনটো পৰিকল্পনাতকৈও মই অসমবাসী ৰাইজক কৃতজ্ঞতা জনাইছোঁ যে যোৱা যিমান দিনৰ পৰা ৰাজনৈতিক ৰাজনীতিত আছোঁ অসমৰ ৰাইজে মোক মৰম চেনেহেৰে উপচাই দিছে কাম কৰাৰ বাবে প্ৰেৰণা দিছে সংকল্প এটাই যে মোক যাতে মই যাতে আৰু শক্তি পাওঁ আৰু সাহস পাওঁ আৰু অসমৰ মানুহৰ বাবে যাতে কাম কৰি যাব মুখ্যমন্ত্রীর এই হেলিকপ্টাৰ সফৰ আৰু আন আন ভিআইপি লোকৰ উপস্থিতিয়ে স্বাভাৱিকতে বৃদ্ধি কৰিলে মন্ত্রী কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তৰ বিয়াৰ সৌষ্ঠৱ কলিয়াবৰৰ পৰা দীপু বৰাৰ ৰিপোর্ট টাইম 8